চাঞ্চল্যকৰ হত্যাকাণ্ডৰ অভিযুক্ত অৰূপ ডেকাৰ কাইলৈ আছিল বিবাহ অভ্যৰ্থনা আৰু তাৰ পূৰ্বে আৰক্ষীৰ জালত পৰিছে অৰূপ ডেকা। খানাপাৰাৰ ঘৰখনত এতিয়া কেৱল কান্দোনৰ ৰোল উঠিছে। 2 ফেব্ৰুৱাৰীত অৰূপ ডেকা বিবাহ পাশত আবদ্ধ হৈছিল আৰু তাৰ পাছতে পোহৰলৈ আহিছিল এই ডাবল মাৰ্ডাৰৰ ভয়ংকৰ ঘটনা আৰু আৰক্ষীৰ জালত পৰিছিল অৰূপ ডেকা। আৰু এই খবৰ বিয়পি পৰাৰ লগে লগেই এতিয়া অৰূপ ডেকাৰ খানাপাৰাত থকা বাসগৃহত কান্দোনৰ ৰোল উঠিছে। পত্নী, পিতৃ আৰু মাতৃ কান্দোনত ভাগি পৰিছে। খানাপাৰাৰ সেই ঘৰত উপস্থিত আছে আমাৰ সাংবাদিক গৰিমা শৰ্মা। আমি গৰিমা শৰ্মাৰ লগত পোনে পোনে যোগাযোগ কৰিম, আমি গৰিমাৰ ওচৰলৈ আহিম। হয় গৰিমা, আপোনাৰ কাষলৈ আহিছোঁ। আপুনি প্ৰথমে আমাক পৰিৱেশ দেখুৱাওক, কি পৰিৱেশে বিৰাজ কৰিছে খানাপাৰাৰ সেই ঘৰখনত। হয় হয়, নিশ্চয়কৈ যি আচলতে নিখণ্ড হত্যাকাণ্ডৰ ঘটনাত জড়িত আছিল অৰূপ ডেকা। অৰূপ ডেকাৰ বাসগৃহত আছোঁ আৰু কালি যিহেতু অৰূপ ডেকাৰ অভ্যৰ্থনা অনুষ্ঠান আছিল, তেওঁৰ পৰিয়াল ভাঙি পৰিছে। আমি বহুনপতীয়া সম্প্ৰচাৰ দেখাইছোঁ এইদৰে সব মদ খুৱাই কৰিছে। আগদানো মোলৰাৰ দুখ নাই, মই জানো যে মোলৰা চব্জি বেপাৰ কৰি মোৰ লগতে থাকে। অ বাবা, অ আমি দুই দোকান কৰি ভাত খাওঁ, মোক চব্জি থাকবা নে? দেখিছে কান্দোনত ভাঙি পৰিছে অৰূপ ডেকাৰ পিতৃ। তেওঁ বাৰে বাৰে কৈছে তেওঁ মানি ল'ব পৰা নাই আচলতে এই যি নিশংক হত্যাকাণ্ডৰ ঘটনাৰ সৈতে জড়িত আছিল তেওঁ পুত্ৰ। তুমি মোৰ ছোৱালী হয়, তোমালোক মোৰ ছোৱালী হয়, তুমি মোক ল'ৰাটোক আনি দিবা, তোমালোকক মই সেৱা কৰিছোঁ, তোমালোকক মই দেহা দি সহায় কৰিম, মই লাগিলে বুক ফালি দিম, মই তেজ লৈ যাবা, মোৰ ল'ৰাটোক আনি দিবা, মই বহুত সুখীয়া, মই বহুত সুখীয়া, মই মৰিম নহ'লে ভণ্টি, অ এটাৰ লগত দুটাৰ যাওঁ। আপোনালোক কালি আহিব মোৰ তাত একমুঠি ভাত খাই যাব, মলৰা কালি কিবা পাৰ্টি কিবা বোলে বিয়াৰে ডিচিজনে কি আছে, মই ইমান পঢ়া শুনা নাই, মোৰ মুখত নাই, অ বাবা একমুঠা হ'লেও সুধা ভাত খাই যাবা, তোমালোকে আহিবা, সবকেইটা আহিবা, মই এতিয়া বহা চাহ খাই যাবা, মই মাইকী, এইটো মোৰ মাইকী হয়, বাবুটো নাই, বাবুক আনি দিয়ক, তোমালোকে ক'ত গৈছো মই নাজানো, অ মোৰ ল'ৰাটো ক'ত গৈছো মই নাজানো, তোমালোকে মোক সহায় কৰা, অ মোৰ ল'ৰাৰ কোনো দুখ নাই, চবজি দাঙি ভাত খাই মোৰ লগতে দোকান কৰি ভাত খাওঁ, আমি সৰু পাৰে এখনেই বিজনেছ, আমাৰ এই ঘৰ দুৱাৰ যি কৈছোঁ চব চবজি বেপাৰ কৰি কৰিছোঁ, আজিও মোৰ চবজিয়ে দোকান, আজি মই 3-4 দিন ধৰি অ মই দোকান কৰিব পাৰে নাই, অ মোৰ পিতা, অ মোৰ কক কৈ মাৰলি, মোক কে মাৰলি, অ তই কে গৈছিলি, কোক গৈছা বকাইয়া, তই নাই, অ বাবা এইগুলা একো নাই, অ একো নাই, এইগুলা বিনা দুখ, মোৰ লগতে চবজি বেপাৰ কৰি ভাত খাই, অ মোৰ মই চবজি বেপাৰ কৰোঁ দে বাবা, অ ৰূপাই চবজি বেপাৰ কৰোঁ, আজিও মই চবজি বেপাৰে কৰোঁ, মোক কোনো হেৰি নাই। দেখুৱাব নিবিচাৰিলোঁ এটা অতি দুখ লগা ছবি, তেওঁৰ ঘৰত যে পিতৃ কান্দোনত আচলতে ভাঙি পৰিছে। পিতৃয়ে এইদৰে কালি দিনটোত, অহাকালি যিহেতু অভ্যৰ্থনা অনুষ্ঠান আছিল, বিয়াৰ ৰিচেপশ্যন আছিল, 2 ফেব্ৰুৱাৰীত বিবাহ পাশত আবদ্ধ হৈছিল অৰূপ ডেকা। কিছু আচলতে পৰিৱেশ দেখাইছোঁ, ইয়াৰ চাওক আচলতে অৰূপ ডেকা ঘৰৰ পৰিৱেশ এনেদৰে সকলো ভাঙি পৰিছে। তেওঁৰ মাক কিছু দেখাইছোঁ এনেদৰে, কোনো তেওঁলোকৰ পিতৃ মানি ল'ব বিচৰা নাই আচলতে যি ভয়াৱহ ডাবল মাৰ্ডাৰ হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছিল। পত্নী আছে, আমি পত্নীৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম। আচলতে প্ৰায় 1 মাহৰ আগত বিবাহ পাশত আবদ্ধ হৈছিল পত্নীৰ সৈতে, পৰিকল্পনাও কৰা হৈছে বুলি কৈছে ধনটি ডেকাৰ যি ভাড়াঘৰৰ কথাটো ইতিমধ্যে পৰিকল্পনা কৰা হৈছিলে বুলি কৈছে, কিবা তথ্য কিবা খবৰ আপোনালোকে লাভ কৰিছিলে নেকি? নাই কৰা। আপুনি যিহেতু কিমান যি আচলতে হত্যাকাণ্ডৰ ঘটনা সংঘটিত হ'ল, এতিয়া প্ৰি প্লেন কৰি লৈছিল যি স্বীকাৰোক্তি দিছে আৰক্ষীৰ ওচৰত বন্দনা কলিতাই বা আপোনাৰ স্বামী অৰূপ ডেকা, তেওঁলোকে কৈছে যে বন্দনা কলিতাৰ শাহুমাক কাটিছিল আপোনাৰ স্বামীয়ে, বন্দনা কাটিছে, বন্দনাই কাটি শাহুমাকক 3টা পিছত কাটি পলিথিনত ভৰাইছিলে, প্ৰথমে মাৰিছিলে বন্দনা কলিতাই, তাৰপিছত কাটিছিল অৰূপ ডেকাই, কি ভাবে এই ক্ষেত্ৰত আপুনি ভাবে নেকি এই যি এটা ভয়াৱহ ঘটনা? বন্দনা আৰু মানে ধনটিয়ে কৰিছে কামটো মোৰ মনে কৈছে। আপুনি বন্দনা কলিতাক ধনটি ডেকাক কেতিয়াৰ পৰা চিনি পায়?
মই নাম শুনিছো, চিনি পোৱা নাছিলো, নাম শুনিছিলো আকৌ দেখা নতুনকে বিবাহ পাশত আবদ্ধ হৈছে হয় একমাহ হল। এই আপুনি ভাবিছিল নেকি আপোনাৰ স্বামী এনেদৰে এতিয়া এই ভয়াবহ এই এনেদৰে একটা নিঃসংগ হত্যাকাণ্ড, দুটাকে মানুহক কাটি তেওঁলোকক পিচ পিচ কৰি চেৰাপুঞ্জিত গৈ পেলাই দিছে, ৰাজ্যত অসমত চাগে এনেধৰণৰ ঘটনা পূৰ্বে হোৱা নাই, ফচুৱা হৈছে, মই এইটো কৈছোঁ বুলি এক ফচুৱা হৈছে, ধন্তী আৰু ধন্তী আৰু বন্দনাই লগ লাগি কিনে সম্পত্তি ল'ব, এইটো এক ফচুৱা হৈছে, ই টকা পইচাত বা সম্পত্তি সা সম্পত্তি ল'ব এইটো কাম কৰা নাই, এক নিচা জতীয় বস্তু খুৱাই দিছে, ই নিচা জতীয় বস্তু খুৱাই দি কিনে মানে তাৰ মাথাটো পাগল পাগল দৰে হৈ যায়, এতিয়া নিজে গম নাপায়। আপোনাৰ স্বামীক খুব নিচা কৰে নেকি? মানে নিচা সিমান সদায় নকৰে, কেতিয়াবা কেতিয়াবা কৰে, নিচা নিচা কৰাই কৰিছে বুলি ভাবে নেকি? নিচা কৰা বুলি তাক খুৱাই দিনাখনে খুৱাই দিছে, বন্দনা খুৱাই দিছে নিচা জাতীয় বস্তু, বন্দনা কলি তাৰ ঘৰৰ যিহেতু নিজৰ পিতৃৰ সৈতে বুন্দাত বসবাস কৰিছিল, আৰু এটা তথ্য ওলাইছে যিহেতু ওচৰ চুবুৰীয়াই কৈছে বন্দনা কলি তাৰ আপোনাৰ স্বামী অৰূপ ডেকা তেওঁৰ ঘৰত গৈ থাকে, কাৰণ তাৰ ভাড়াতে আছিল ধন্তী ডেকা। নাই মই গম পোৱা মতে মই সি যোৱা গম পোৱা নাছিলো, সি কৈছে মই নাযাওঁ তাইৰ ঘৰক, মই তাইৰ ঘৰ চিনিও নাপাওঁ এনেকৈ কৈছে। আপুনি অৰূপ ডেকাৰ সৈতে আপোনাৰ সম্পৰ্ক কিমান দিন? চাৰি বছৰ। আপুনি আপোনালোকৰ প্ৰেমৰ ৰিলেশ্যন আছিল, আচলতে ইমান বছৰ আপোনালোক আছিল আপোনালোকৰ, কিন্তু এনেধৰণৰ যে এটা পুৰা প্লেনিং কৰি আছিল, এনেধৰণৰ এটা হত্যাকাণ্ড এটা সংঘটিত কৰিলে, কিছু কিবা গম পাইছিল নেকি আপুনি? গম পোৱা নাছিলোঁ, মই একো গম ময়ো গম পোৱা নাই, ঘৰৰ মানুহ গম পোৱা নাই। স্বভাৱৰ ক্ষেত্ৰত কিবা পৰিৱৰ্তন নাই পোৱা? একো পৰিৱৰ্তন নাই পোৱা, একো পোৱা নাই। বন্দনা কলিতা আপোনালোকৰ ঘৰত আগে পিছে আহিছিল নেকি? মই থাকাত আনা আগতে বোলে আহিছিলে, মাহঁতক আমাৰ আগতে আহিছিলে, ভাত তাত খাই লৈ গৈছিল, তাই মানে অনামিকা বুলি কৈছিলে মাহঁতক নামটো, অৰূপ ডেকাৰ পত্নীৰ মন্তব্য, আচলতে একমাহৰ আগত 2 ফেব্ৰুৱাৰীত তেওঁলোকে বিবাহ পাশত আবদ্ধ হৈছিল, 4 বছৰ ধৰি তেওঁলোকৰ প্ৰেমৰ সম্পৰ্ক আছিল, আৰু পত্নীয়ে আচলতে যি কৈছে যে তেওঁ এই সম্পৰ্কত কোনো তথ্য লাভ কৰা নাছিল, তেওঁৰ স্বামীক ফচোৱা হৈছে, তেওঁৰ স্বামীয়ে নিচা কৰে, তেওঁ এই মন্তব্য কৰিছে আমাৰ আগত, তেওঁ ঘৰত আছোঁ, কিছু পৰিৱেশ দেখাইছোঁ, মাতৃৰ আমি ভাষ্য ল'বলৈ চেষ্টা কৰিম। সেইটো সি জানব ক'ত ফেলছি কি কৰিছে ক'ত কেইটা কি কৰিছে আমি আকৌ গম নাপাওঁ, আমাক জনালে আমি গম পাওঁ। এটা কথা নিশ্চিত নেকি যে নিচাজাতীয় দ্ৰব্য খুৱাই হ'লেও সেই হত্যাকাণ্ডৰ লগত লিপ্ত কৰাইছে আপোনাৰ পুত্ৰক? যদি কিবা খুৱাই কিবা কৰিছে মই সেইটো গম নাপাওঁ, কাৰণ সি কিন্তু মদ খায়, মদ খায় সদায় নাখায়, মদ খায় কিন্তু কেতিয়াবা কেতিয়াবা মদ খালোঁ, কিন্তু নাই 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 মই অকালে খোৱা গম নাপাওঁ, মোৰ ল'ৰা ঘৰত খায়। ঘৰৰ পৰিৱেশ বায়েকৰ কিছু ভাষ্য ল'বলৈ চেষ্টা কৰিম, আচলতে এনেদৰে দেখিবলৈ পোৱা গৈছে ঘৰত এতিয়া কান্দোনৰ ৰোল বৈছে, কোনো জান এই কথা তেওঁলোকে আচলতে কোনো মানি ল'ব পৰা নাই, বায়েক আছে, বায়েকৰ কিছু ভাষ্য ল'বলৈ চেষ্টা কৰিম। যিহেতু যি আচলতে ঘটনা সংঘটিত হৈছে আপোনাৰ ভাতৃৰ নাম জড়িত হৈ পৰিছে, কিয়নো আপোনাৰ যি স্বীকাৰোক্তি দিছে আচলতে আৰক্ষীৰ আগত, তেওঁলোকে কৈছে যে বন্দনা কলিতাই প্ৰথমে মাৰাৰ পিছত আপোনাৰ ভাতৃয়ে টুকুৰা টুকুৰকৈ কাটিছে। সি বাইদেউ তাক যেতিয়া কালি থানাত ছোৱালীজনীয়ে সুধিলে তাৰ ঘনীয়েকে, যে তুমি এনেকুৱা কৈছে নাই মাইনা মই এনেকুৱা কাম কৰা নাই, হয় মোক মাতিছিল, অহাৰ পিছত বোলে তাক বোলে ঠাণ্ডা কোকাকোলা যিটো কৈছে গৰমৰ দিন আছিল বোলে ছোৱালীক তাইক সি কৈছে, কৈছে এইটো খোৱাচোন, খোৱাৰ পিছত বোলে সি বোলে এনেও মোৰ ভাজি অলপমানো যদি আপোনাৰ মদ খাই ক'ব নোৱাৰা হৈ যায় মানুহটো, কিন্তু কাকো একো নকৰে তো শুই থাকে, তেতিয়া আমি আগতে জানো যি অলপ হয়তো কিবা খাইছে নেকি সেইকাৰণে শুই আছে তেনেকুৱা। কালি যেতিয়া মোক মাহঁতে দেউতা আৰু ভাইটি আনিব গৈছিল খুৰা ল'ৰাটো, তেতিয়াও ভাবিছিলোঁ যে হয়তো অলপ কিবা খাইছে নেকি বুলি ফেলে, কিন্তু শুই আছে, আহি ফেলেও মই মাক সুধিছোঁ মা বাবু শুই আছে নেকি, মায়ে কৈছে অঁ, তেতিয়া মই কাপোৰ খুলি ফেলে মই সুধিছোঁ মই বাবু উঠে নাই যি, কৈছে এনেধৰণৰ কথা, কালি তাহ মই নিউজটো যেতিয়া মোবাইলত চালোঁ মই অঁ এনেকুৱা কেনেকৈ হ'ল, মোৰ মনে বাইদেউ
আজিলৈকে কৈছোঁ মোৰ ভাইটি এনেকুৱা নহয় আৰু ছোৱালীক বোলে কৈছে কৈছে মাইনা এনেকুৱা কৰাৰ পিছত মোক খালি বোলে তাক বোলে কৈছিল এনেকুৱা বেয়া বস্তু এটা বস্তা এটা আছে তুমি পেলাব লাগে তেতিয়া বেয়া বস্তু মানে আছে বস্তাটোত তুমি পেলাব লাগে সি বোলে কৈছে মাইনা মানে ফোনত কৈছে হেৰি তাক আৰু মাইনা বুলি মাতে কি বেয়া বস্তু আছে তাকেতো কৈছে কিয় কৈছে তুমি আহাচোন অহাৰ পিছত বোলো তাক বোলো আচলতে যোনদিনাখন তেওঁলোকে প্ৰথমে প্ৰথমটো হত্যাকাণ্ড কৰিছিল 26 জুলাই আৰু দ্বিতীয়টো আছিল 17 আগষ্ট নাজানিম আজি ইমান দিনৰ কেছ আজি আজি ফাদি লৈছে হয়নে আৰু মই বিয়া হৈ পেলাই মাজত কেতিয়াবা এবছৰত হয় মাজতে বেমাৰ হৈছিল নৱেম্বৰ ডিচেম্বৰৰ 3 তাৰিখে তেতিয়া মই আহিছিলোঁ আৰু মাজতে ল'ৰাটোৰ পলিক্লিনিকত নিছিলোঁ তেতিয়া কিন্তু তাই সেই ধনটিৰ লগত খবৰ ল'ব আহিছিল কৈছে মাইনা বাবুৰ বোলে বেমাৰ কৈছে বাবুৰ বেমাৰ ৰ'বা আপুনি ধনটি ডেকা আৰু বন্দনা কলিতাক ওচৰৰ পৰা পাইছেনে পাইছোঁ কেনেকুৱা তেওঁলোকৰ স্বভাৱ চৰিত্ৰবোৰ কেনেকুৱা আছিল বিশ্বাস কৰক বাইদেউ মই সঁচা কথা কওঁ এনেকুৱা যেন একো ভাৱেই নহয় জানেনে একো ভাৱেই নহয় এনেকুৱা এটা ডাঙৰ হত্যাকাণ্ড ভাবক অসমত এনেকুৱা এটা ডাঙৰ হত্যাকাণ্ড দুজনকৈ মানুহক মাৰিছে মাৰি তেওঁলোকৰ সংগসমূহ কাটিছে 3 পিচ শাহুৱেকৰ 3 পিচ কৰিছে আৰু অমৰজ্যোতি দেৰ 5 পিচ কৰিছে আৰু তেওঁলোকক এনেদৰে কম্বলেৰে মেৰিয়াই পলিথিনত ভৰোৱাই চেৰাপুঞ্জি পাহাৰৰ পৰা পেলাই দিছে আমি কালিহে গম পালোঁ এইটো নিউজটো চাই পেলাই তাৰপিছত মই তাক ছোৱালী বোলে তাক সুধিছে তুমি কিয় গৈছিলা কৈছে মাইনা বেয়া বস্তু থকা বুলি কৈছে বস্তাটোত তেতিয়া বোলে ই বোল তাৰ পৰা তাহিবলৈ কৈছে বলাচোন কিন্তু বাইদেউ মই এটা সত্য একদম মানে হেৰি কৰ যদি সি সুস্থ মগজুত থাকি লয় সি বস্তাটোত কি আছিল সেই বস্তাটোত কি আছিল এবাৰ হ'লেও মানে খুলি ফেলে চালে হয় সেইখিনি মই পুৰা মানে গেৰাণ্টি দিব পাৰোঁ কাৰণ সি যি তেওঁ কি আছিল গম পোৱা নাছিল কাৰণ বন্দনা কলিতাই আৰক্ষীক যি স্বীকাৰোক্তি দিছে বন্দনা কলিতাই কৈছে অৰূপ ডেকাই কাটিছে অৰূপ ডেকাই এনেকুৱা এটা হত্যাকাণ্ড ঘটনা সংঘটিত হ'ল আপোনাৰ পুত্ৰই নাম যিহেতু জড়িত হৈ পৰিছে আপোনাৰ পুত্ৰই মৃতদেহটো কাটিছে বুলি কৈছে তাৰপিছত চেৰাপুঞ্জীত পেলাই থৈ আহিছে তেওঁলোকৰ বন্ধুৰ সৈতে বন্দনা কলিতা আৰু ধন্তি ডেকা আমি একো গম নাপাওঁ মা মই এতিয়া বৰ্তমান মোক এইবাৰ নুদিবি মই নাজানো মোৰ ল'ৰাটোক লাগে মই তাকে জানো বাচ্চা তন্দু আহিবি কালি এক মুঠ ভাত খাই যাবি এতিয়া এতি ভাত খাই যাবি যা মই ইহঁতৰ কাৰণে বনাম মোৰ ল'ৰাটোক আনি দিয়ে মা মোৰ ল'ৰাটোক আনি দিয়ে মোৰ ল'ৰাৰ কোনো দুখ নাই এইগিলা কাণত মদ পানী খুৱাই পেলাই এইগিলা কৈছে অ মদ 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 অ মদ অ মদ চব মদে কৈছে চব মদ কিন্তু মোৰ আগত মদো নাখায় কুকুৰে মোৰ লগত চাধাটো বেলেগ কথা চেকৰ খাই এও নাখায় মোৰ কুকুৰে ইচ্ছা কৰিছিল নেকি আপোনাৰ ল'ৰাই অ মদ খাই মদ খাই বাহিৰত খাই কিন্তু ঘৰত নাই দে মা মোক তুমি আমি আমি এতিয়া তুমি তোমাকে ভাষা মাতো আমাৰ আমাৰতো এতিয়া ভাষা নাই আমি ডেকা মানুহ মই চব্জি বেপাৰ কৰোঁ অ বাবা তুমি যোৱাগে ঘৰক যোৱা মায়েৰে অকলে আছে তাক ঘৰককে যাওঁ মই দোকানত থাকোঁ মই দুপৰীয়া ভাত খাব বাবা ভাত খাই তুমি দোকানত খাবা মই ঘৰত যাম আমি এনেকৈ ব্যৱহাৰ চব তামি তোমাৰ ব্যৱহাৰ এতিয়াও তামি তোমাক কিন্তু মোৰ ল'ৰাটোক আপোনালোকে আনি দিয়ক মই তাকেই বিচাৰিছোঁ আপোনালোকে মই বহুত ভাল পাইছোঁ মোৰ ল'ৰাটোক আনি দিয়ক মই সুখী হ'ম সুখী মানে নাই নাই মই দেখা নাই বাচা অ মই দোকানত থাকো তই আহিব পাৰি ছোৱালী আলহী ঘৰত আলহী আহে মই নাজানো মই কাকো ক'তো দেখা নাই মই চব ব্যৱহাৰ কৰোঁ ইয়াতে ৰাস্তাতে মোৰ ফুটপাথৰ দোকান মৃতদেহটো যিহেতু তেওঁলোকে মৃতদেহ পিচ পিচ কৰি তেওঁলোকে চেৰাপুঞ্জীত পেলাইছিলে আৰক্ষীক স্বীকাৰোক্তি দিছে আৰু আজিও আপোনাৰ পুত্ৰ ধন্তি ডেকাৰ বন্দনা কলিতাক অসম আৰক্ষীয়ে লৈ গৈছে চিনাক্তকৰণ কৰিবলৈ মৃতদেহৰ যি অধিষ্ঠিত অংগসমূহ চিনাক্তকৰণ কৰিব লাগে তেওঁ কেতিয়াবা কৈছিল নেকি চেৰাপুঞ্জী কিছু কামত যায় শ্বিলং যায় কেতিয়াবা আপোনালোকক কৈছিল নেকি মেঘালয় যোৱা কথা অ বনি মোৰ লগত একো কোৱা নাই অ মই নাজানো বাজাৰ মোক ইমান প্ৰশ্ন সুধি লাভ নাই মোৰ চব্জি বেপাৰ কথাও তাৰ ল'ৰাটোক লাগে মোৰ ল'ৰাই বিনা দুখী বিনা দুখী বিনা দুখী 1000 বাৰ মোৰ মানে গলটো কাটি দিবাকো মই সেইকাৰণে কওঁ মোৰ ল'ৰাই বিনা দুখী লাগে মোৰ মাথা তললৈ যোৱা মোৰ ল'ৰাটো একদম বিনা দুখী এনেকৈ জোত খুৱাইছে মানে মদ খুৱাইছে
মদ চদ খুৱাই মানে কি কৰিছে কি কৰা নাই সিহঁতে জানে আৰু, মই নাজানো বেচা। তোমালোকে মাৰিলেও মোক উপায় নাই, মাৰো যাওক মই বেয়া নাপাওঁ। মোক যে কোবে কোবে আপোনালোকে শেষো কৰে, মই এইটোৱে কওঁ মোৰ ল'ৰা মানে পুত্ৰ হত্যাকাণ্ডৰ জড়িত আছে আপোনালোকে যদি মানি ল'ব পৰা নাই তেতিয়া কি কি উচিত শাস্তি বিচাৰিব নে তেওঁলোকে, কাৰণ দুজনকৈ মানুহ মাৰি পেলাইছে, দুজনকৈ মানুহ নিঃশংসভাৱে। এতিয়া মই কি কম, মই তোমাৰ উপায় নাই, তোমালোকে যি ভাল পোৱা তাকে কৰিবা যোৱা। মাতৃ পুত্ৰক মইতো মৰিমেই, সিও যাক যাক যেন বিনা দোষী কিবা এটা কৈছে, মদে কৈছে, মদ মদ মদ, তাৰ মাথা পাগল বনাই লৈছে মদেই, চব পাগল বনোৱাৰ পিছত এইগিলা কৈছে, এনে কৰা নাই, মদে কৈছে, মদ চব মদে কৈছে। মই থানাততো ভালকৈ গৈছোঁ, থানাত গৈছোঁ কালি, ছাৰে মই পঢ়িব নাজানো টিপছ এইটো, মই ছাৰ মই পঢ়িব নাজানো তেতিয়া মোৰ একো কৰা নাই, ইয়াতোৰ চহী লৈছে, আমাৰ বোৱাৰীটো চহী লৈছে, বোলে ছাৰ আমি যাওঁ যাওক এনেকৈ কৈছে, এতিয়া মই নাজানো মোৰ আৰু উপায় নাই। মই পুৱাৰ পৰা কান্দাওঁতে মোৰ আপোনালোকে যিমান টাইম আছে আহিব তেতিয়াৰ পৰা মোৰ জীৱ হালাকাত খালি এতিয়া মোৰ জীৱটো যাব কি তোমালোকে অসুস্থ হৈ পৰিছে আচলতে অৰূপ ডেকা পিতৃ পুৱাৰ পৰা কান্দোনৰ আচলতে যেতিয়াৰ পৰা গ্ৰেপ্তাৰ কৰা হ'ল তেওঁলোকে এটা এটাই তেওঁলোকৰ মুখত তেওঁলোকে এটাই ভাষ্য যিহেতু অৰূপ ডেকাই নিচাজাতীয় সামগ্ৰী সেৱন কৰিছিল, নিচাজাতীয় সামগ্ৰী খুৱাই আচলতে এনেধৰণৰ কাণ্ড সংঘটিত কৰিছে বুলি এই অভিযোগ উত্থাপিত কৰিছে অৰূপ ডেকা পিতৃয়ে। ধন্যবাদ জনাইছোঁ গৰিমা শইকীয়া। আপুনি খানাপাৰাত অৰূপ ডেকাৰ বাসগৃহৰ যি পৰিৱেশ সেই পৰিৱেশ দেখুৱালে। এটা চাঞ্চল্যকৰ ঘটনা, এটা খুব জঘন্য ঘটনা সংঘটিত হ'ল গুৱাহাটী মহানগৰীত, ডাবল মাৰ্ডাৰৰ ঘটনা। এগৰাকী মহিলাই স্বামী আৰু শাহুৱেকক নৃশংসভাৱে হত্যা কৰিলে, তাৰ পাছত দুই সহযোগীৰে মিলি সেই মৃতদেহ মেঘালয়ৰ দুৰ্গম এলেকাত পেলাই দিলেগৈ। এই ঘটনাত আৰক্ষীক সহযোগ কৰিলে ধন্তি ডেকা আৰু অৰূপ ডেকা নামৰ দুই সহযোগীয়ে, আৰু তাৰ পাছতে এই ঘটনা পোহৰলৈ আহিল। পোহৰলৈ অহাৰ পিছত পুনৰ এই ঘটনাই আৰু এটা মূৰ লৈছে, নতুন মূৰ লৈছে, যে এই ঘটনাত যি জড়িত আছিল অৰূপ ডেকা নামৰ যিজন 27 বছৰীয়া যুৱক আছিল, সেই যুৱকজন যোৱা 2 ফেব্ৰুৱাৰীত বিবাহপাশত আবদ্ধ হৈছিল, 4 মহীয়া প্ৰেম আছিল, প্ৰেমৰ পাছত তেওঁ বিবাহপাশত আবদ্ধ হৈছিল এগৰাকী যুৱতীৰ সৈতে, আৰু কাইলৈ তেওঁৰ বিবাহৰ অভ্যৰ্থনা অনুষ্ঠান আছিল, আৰু তাৰ পূৰ্বে এই সমগ্ৰ ঘটনা পোহৰলৈ আহিল, আৰক্ষীৰ জালত পৰিল অৰূপ ডেকা। আৰু এই খবৰ পোৱাৰ লগে লগে হাহাকাৰ লাগিছে সেই পৰিয়ালটোত। অৰূপ ডেকাৰ পিতৃয়ে বাৰে বাৰে এটা কথা উল্লেখ কৰিছে যে মদৰ বাবেই এই ঘটনা সংঘটিত কৰিছে অৰূপ ডেকাই, সেই কথা উল্লেখ কৰিছে অৰূপ ডেকাৰ পিতৃয়ে। আৰু পত্নীয়ে এই কথা উল্লেখ কৰিছে যে কোনো কাৰণত এই ঘটনা অৰূপ ডেকাই ঘটাব নোৱাৰে, ইয়াত কিবা চক্ৰান্ত আছে। একে সময়তে অৰূপ ডেকাৰ জ্যেষ্ঠ ভগ্নী এই কথা উল্লেখ কৰিছে যে বন্দনা কলিতাক তেওঁ চিনি পাইছিল আৰু ধন্তি ডেকাৰো তেওঁ নাম শুনিছিল, কিন্তু ইমান ভালকৈ তেওঁ পোৱা নাছিল, আৰু এই ঘটনা সংঘটিত কৰিবৰ বাবে কিবা চক্ৰান্ত কৰিছিল বন্দনা কলিতাই, এই অভিযোগ উত্থাপন কৰিছে বন্দনা কলিতাৰ পৰিয়ালে।